Hey guys, good morning. আৰু মোৰ নতুন ভিডিঅলৈ স্বাগতম জনাইছো। বাকী মই যোৱাকালি ঘৰত আহি পালোহি গুৱাহাটীৰ পৰা, কিন্তু অহাখিনি আপোনালোকক দেখুৱাব নোৱাৰিলো বাৰু। কিন্তু আজি মই এটা ঘৰত আহি মেলি পালোহি। এতিয়া মই আছো বাৰীত আৰু আমাৰ বাৰীখন দেখুৱাই আছো আপোনালোকক, চাই থাকিব। পালেং শাক তুলিছো। পালেং শাক তুলিছা নি? এইফালে চাওঁ, দাদা পুরা শাক তোলা ব্যস্ত। এফালে এখিনি ধনিয়া, মাজে মাজে মরিচা শাক, এফালে দেখিছে এখিনি লাই শাক, এখিনি মূলা হয় মূলা, আর এফালে এখিনি লাই শাক, এফালে এডাল পাইপ দি থৈছে, এফালে পাইপডাল মানে এফালে পানি ইয়াত দিব কারণে আর দাদার আইডিয়া এইবিলাক। আর এখিনি ইয়াত দেখিছে ইয়াতে ধনিয়া দি থৈছে অলমান, এইটো বিলাহী, এইখনে আৰু আমাৰ বাৰীখন। বেছি ডাঙৰ নহয় কিন্তু তথাপি একদম ধুনীয়াকৈ শাকবিলাক লগাই থৈছে। মই মানে যোৱাকালি আহি দেখি মেলি একদম মনটো ভাল লাগি গৈছে আৰু, কাৰণ গুৱাহাটীতো এনেকৈ ফ্ৰেছ শাক খাবলৈয়ে নাপাওঁ। সেই ফুটপাথৰ কিনাৰত দি থকা দোকানবোৰৰ পৰা খাব লাগে। আৰু এইখিনি চব লফা শাক। আজি মই বনাই দেখুৱাম বাৰু কি কি বনালো, দেখুৱাম আপোনালোকক, চাই থাকিব শেষলৈকে। এইটো আমাৰ একদম ঘৰৰ সৰু পোৱালী পলাইছো এজনী পলালে, এজনী কত পলালে জানো, কত গ'ল তোৰ পাৰ্টনাৰ এজনী, কত গ'ল পোৱালি হয় কিন্তু বহুত টেঙৰ হয়, এইফালে চাওক। এই দুজনীয়ে হৈছে মোৰ জান। কি কৰি আছা ৰাতিপুৱা, কি কৰি আছ ৰাতিপুৱা? মুখখন চাওঁ, মুখখন নোধোৱা, মুখখন এইফালে চাওঁ, মুখখন চাওঁ, ভাবি ভিডিঅ'ত বুজিলি। এইটো হৈছে আমাৰ অলগদ্ধ, যাৰ শুই উঠি একো কাম নাই, মাত্ৰ সি খাবলৈ জানে আৰু পঢ়া শুনা ধান্দা নাই তাৰ, চাওঁ, পঢ়া শুনা ধান্দা নাই, খাব জানে শুব জানে আৰু তাৰ একো কাম নাই, আৰু মোবাইল মোবাইল, চাওঁ মুখখন দেখাই দিয়ে আকৌ এবাৰ। এইখিনি শাক কি কৰিব মা? বৌহঁতক দিম। এইখিনি আমাৰ মায়ে চিঙিছে, এই ওচৰত বৌহঁত থাকে মানে তেওঁলোকক দিব। এবাল্টিংমান হ'ল চাগে ধনিয়াখিনি, যে অৱস্থা বেয়া কৰি দিলে কাটি কুটি যায় দেই। A few hours later.
गाइस मैं आपको कैसी मैं बनाए देखाम तो ये शिनी इत मैं सब मिक्स आसे और यह लोकल मांग है घरे है कुकुरा तारे और प्याज नेमु जलकिया से तो ये मैं अपना बनाए देखाम कैसी कारण देखाई बाकी ठीक है इतना खाई लो तक देखुआ थकिम चायडियो शेष लेकिन सो गाइस इतना भात पानी खा उठिल इन अलग चदर ऊपर बी बाकी अलग बतर तो ठंडा ठंडा कर सो एक स्वेटर तो लगे मिली ऊपर सो गाइस आज इमान और खूब सोकाले मैं एक्टा नतुन भिडिओ लगे मजले आम बाकी भिडिओ चाय भल पाले कमेंट कर और सबसक्राइब कर आशा रखिले अपना सकुए भलको थकक और ठीक है तैयार बाय गाइस आको लग पाम।